খোৱাপানীৰ নামত মহানগৰবাসীৰ জনজীৱনৰ সৈতে হেতালি। প্ৰথমে চাই লওক চৌপাশ বিশুদ্ধ পানীৰ নামত খাইছে কি। কদৰ্যময় পৰিৱেশৰ মাজত এয়া মহানগৰীৰ খোৱাপানীৰ ফেক্টৰী। পৰিষ্কাৰ পৰিচ্ছন্নতাৰ নামত চৰম গাফিলতি ফেক্টৰী কৰ্তৃপক্ষৰ। টিৱাই ফ্ৰেছেক চাইবৰ হাতত অবৈধ খোৱাপানীৰ ফেক্টৰীৰ দীঘলীয়া তালিকা। হাতীগাঁও সিজুবাৰী ভেটাপাৰা পামহি ক'ত নাই। মহানগৰীৰ অলিয়ে গলিয়ে কাঠফুলাৰ দৰে গঢ় লৈ উঠিছে খোৱাপানীৰ প্ৰতিষ্ঠান। পৰিষ্কাৰ আৰু বিশুদ্ধ বুলি আপুনি নিতৌ কিনি অনা পানীৰ বটল প্ৰকৃতাৰ্থত কিমান বিশুদ্ধ জানেনে? গুৱাহাটী মহানগৰীত বিশুদ্ধ খোৱাপানীৰ নামত বহুকেইটা প্ৰতিষ্ঠানে বিয়পাই দিছে বৰবিহৰ বটল। চৰকাৰী কোনো নীতি নিৰ্দেশনাৰ অবিহনেই একাংশ ব্যৱসায়ীয়ে চলাই গৈছে এই ফেক্টৰীসমূহ। ইউৱাই ট্ৰেছেক চাইবত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই কেমেৰা দেখি আঁতৰি গ'ল য়োজনা নামৰ খোৱাপানীৰ প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী। সমান্তৰালভাৱে আন এটা দৃশ্য মন কৰক। এইটো ভেটাপাৰাৰ খোৱাপানীৰ ফেক্টৰী হোৱাইট ৱেভ। প্ৰতিষ্ঠানটোত নাই কোনো চৰকাৰী নীতি নিৰ্দেশনা। গুৱাহাটীৰ লখৰাৰ পৰা অবৈধভাৱে চলি আছে জলজীৱন নামৰ এটা ফেক্টৰী। শাওকুচিত চলি আছে য়োজনা জি ড্ৰপ চিয়'ৰ লাইফ। হাতীগাঁৱত পিয়'ৰ ফা। কইনাধৰা আৰু দীপৰ বিলত আছে লাইফ ৱাটাৰ আৰু পঞ্চধাৰা। একেদৰে ভেটাপাৰাত চলি আছে হোৱাইট ৱেভ নামৰ এটা প্ৰতিষ্ঠান। দক্ষিণ গাঁৱতো চলি আছে গ্ৰীণ ড্ৰ নামেৰে এটা খোৱাপানীৰ ফেক্টৰী। ডিৱাই ফিছিক্স চাইবাৰ ষ্টিং অপাৰেশ্যনত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। গুৱাহাটীত এতিয়া এনেকৈয়ে চলি আছে শ শ খোৱাপানীৰ প্ৰতিষ্ঠান। নীতি নিৰ্দেশনা একো নাই, কিন্তু নিৰ্ভয়ে মানৱ জীৱনৰ সৈতে হেতালি খেলি সঠিকভাৱে চলি আছে এই খোৱাপানীৰ প্ৰতিষ্ঠানসমূহ। সকলো দেখিও চকুমুদা কুলিৰ ভাৱত প্ৰশাসন। এতিয়া প্ৰশ্ন হয়, নীতি বৰ্হিভূতভাৱে চলাই যোৱা এই খোৱাপানীৰ প্ৰতিষ্ঠানসমূহৰ বিৰুদ্ধে কিবা ব্যৱস্থা ল'বনে বিভাগে? কাঠফুলাৰ দৰে গঢ় লৈ উঠা এই প্ৰতিষ্ঠানসমূহত তলা লগাবলৈ শক্তি হ'বনে? সমগ্ৰ বিষয়ত দৃষ্টি নিবদ্ধ থাকিব আমাৰ সাংবাদিকৰ। ভিডিঅ' জাৰ্ণেলিষ্ট চানুৰ সহযোগত ক্ষীৰোদ শইকীয়া, ডিৱাই 365।